Namaskar. Live hour le swagatam studio ma papuri. Aru pratham to gurutwapurna khobor. Gwalpara zila Rangjuli ek bhoyankor agnikandor ghotona songhotito hoise. Deobare nikhar agnikandor ja goise tini khon koi byabohai protisthan. 13 lakhoru odhik tokar ha hamogri juit phosmibito huar honde bhuktobogir logote sthaniyo raizor. Toritri store namor gelamalor dukan khonor pra jui putropat ghota honde tar pasote kahote lagi toka ahom hotel ole proharito hoy jui lelihan hikha. মুহূৰ্ততে জুৱে সানি ধৰিলে তিনিখন দোকান দুখন গ অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীয়ে বহু সময় ধৰি চেষ্টা কৰাৰ পিছতহে নিয়ন্ত্ৰণ হয় জুই অগ্নিনিৰ্বাপক বাহিনী তৎপৰতাৰ বাবে কাখতে থকা আন দোকানলৈ সম্প্ৰহাৰণ নহল জুই ফলত বৃহৎ ক্ষয়ক্ষতিৰ পৰা ৰক্ষা পৰিল দহখন কৈ ব্যৱসায়িক প্ৰতিষ্ঠান এটা ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হল গোৱালপাৰা জিলাৰ ৰংজুলিতে অগ্নিকাণ্ডৰ ঘটনা দেওবাৰে নিশাৰ অগ্নিকাণ্ড যা গৈছে তিনিখন কৈ ব্যৱসায়িক প্ৰতিষ্ঠান 13 লাখৰো অধিক টকাৰ হা সামগ্ৰী জুই ভস্মীভূত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে ধৰিত্ৰী স্টোর নামৰ গেলামালৰ দোকানখনৰ পৰা জুই সূত্ৰপাত ঘটাৰ সন্দেহ তাৰ পাছতে কাহতে লাগি থকা অসম হোটেললৈ প্ৰহাৰিত হয় জুই লেলিহান শিখা মুহূৰ্ততে জুয়ে সানি ধৰিলে তিনিখন কৈ দোকান দুখন কৈ অগ্নিনিৰ্বাপক বাহিনীৰ বাহনে বহু সময় ধৰি চেষ্টা অব্যাহত ৰখাৰ পাছতহে জুই নিয়ন্ত্ৰণলৈ আহে কিন্তু ইতিমধ্যে আমি কৈছোঁ যে লক্ষাধিক টকাৰ হা সম্পত্তি জুই যা গৈছে আনহাতে যেহেতু বহুকেইখন দোকানলৈ সম্প্ৰহাৰণ হয় জুই আৰু অগ্নিনিৰ্বাপক বাহিনী তৎপৰতাৰ ফলত বৃহৎ এটা ক্ষতিৰ পৰাও ৰক্ষা পৰে বুলি স্থানীয় ৰাইজে জানিবলৈ দিছে পৰপাই আমি জুন জেনেকে আছে তেনেকে আহিলো ইয়ালে আহাৰ পিছত দেখিলো যে আপোনাৰ এখন দোকানত জুই জ্বলি আছে আৰু লগে লগে আমি দুধনৈ ফায়াৰ টেণ্ডাৰক খবৰ দিলোঁ খবৰ দিয়াত তেওঁলোকৰ এখন গাড়ী আহিল যদিও মই মানে পৰিস্থিতিটো অলপ বেছি যেতিয়া মানে জুইটো বেছিয়ে হ'ল তেতিয়া আৰু এখন লগে লগে কৈ দিলোঁ যে এখন ফায়াৰ টেণ্ডাৰে নহ'বও পাৰে যে আৰু এখন পঠাওক লগে লগে তেওঁলোকে এখন আহি পায়হি লগতে পিছতে অলপ সময় পিছতে আৰু ছেকেণ্ডখনো আহি পায়হি আৰু লগতে মই আমাৰ ইলেক্ট্ৰিচিটি বৰ্ডক ক'লোঁ যে লাইনটো শ্বাটডাউন কৰিব লাগে কৰা হ'ল আৰু আমি আৰক্ষীৰ ফালৰ পৰা যিমানখিনি যেনেকৈ পাৰোঁ কাষত যিমানখিনি দোকান আছিলে সকলো বস্তুবিলাক ভিতৰৰ পৰা উলিয়াই আনিলোঁ অনাৰ ফলত প্ৰায় ফায়াৰ টেণ্ডাৰ দুইখনে আহি পেলাইছিল তেওঁলোকৰ যথেষ্ট পানী লংকার মাস বজারত ভয়ঙ্কর অগ্নিকাণ্ড অগ্নিকাণ্ডত ভস্মীভূত হয়েছে চারিখনক দোকান জুই যা গেছে বহু লাখ টাকার সামগ্রী পথর কাষত জ্বলা জাবরের পর অগ্নিকাণ্ডর সূত্রপাত হওয়ার সন্দেহ প্রকাশ করা হয়েছে মাস বজার জুয়ে সানি ধরার পিছত হওয়া দোয়া লাগিল বহু সময় চেষ্টার পিছত অগ্নিনির্বাপক বাহিনীর তিনিখনক গাড়িয়ে জুই নির্বাপিত করবলে সক্ষম হয় লংকার মাছৰ বজাৰত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত ভস্মীভূত হৈছে চাৰিখনকৈ দোকান যি যা গল বহু লাখ টকাৰ সামগ্ৰী পথৰ কাষত জ্বলোৱা জাবৰৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে মাছ বজাৰ জুৱে চানি ধৰাৰ পিছত হোৱা দোৱা লাগিল অঞ্চলটোত বহু সময় চেষ্টাৰ পিছত অগ্নিনিৰ্বাপক বাহিনীৰ তিনিখনকৈ বাহনে জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হয়